Hello everyone, welcome back to my another mini vlog. So, aratipa moya fried rice khai lolu. Ek fried rice aru tar pichote asakson jathai ghor pai asar loi aisilu. Khabole bohutei tasty hoisile. Aru tar pichot moi khai korilo college golu. Aru eya okoman clip eta rakhi tholu college jaunte aru college ot video nokorilu. Ahi pela ya bhaitia sob banai disile karon mar ka to bhal nohoy sakson kiman banaisile. Aru tar pichot moi khai lolu ya chips. Chips খাই লৈ পলাই মই আজি বনালোয়া কেক আৰু ইয়া ভিডিও কাইলে দেখুৱাই আছো কেকটো লিওৱাৰ পিছত আৰু তাৰ পিছত মই গাখীৰখিনি গৰম কৰি ললু তাৰ পিছত মাহৰ কাৰণে আলু ভাত এনেকে বনালো আৰু মই এনেকে ব্ৰেড অমলেট বনাই খালো আৰু ভাইটিকে ৰুটি আৰু বেঙেনা ফ্ৰাই বনাই দিলো আৰু লগতে এক কাপ গাখীৰ চাহ আৰু ইয়া সব মোৰ ব্ৰেড অমলেট ৰেডি হৈ গল মানে মোৰ ভাত খাব মন নাছিলে তো ইয়াই খালো গাখীৰৰ লগত আৰু আজি ভিডিওটো মানে আছিলে কেনে কপালে কমেন্ট কৰি জনাব আৰু যদি ভাল পাইছে তেনে লাইক কমেন্ট শেয়ার কৰি দিব আজিলা হিছো বাই